গুৱাহাটী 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 সকলোৱে গুৱাহাটী বৰ্ডৰ কুশ্চন বিচাৰে। গতিকে তেওঁলোকক মই গুৱাহাটী বছৰ বৰ্ডৰ কুশ্চনবোৰ দিবলৈ বহুত বহুত চেষ্টা কৰি আছোঁ। গতিকে ফ্ৰেণ্ডসকল, মোৰ দুজন বন্ধুৱে অহাকালি গুৱাহাটী বৰ্ডত এক্সাম দি আহিছে মোৰ ওচৰৰে হয়। এজন আছিল, এজনৰ নাম মুছলিম হুছাইন আৰু এজন আছিলে শ্বহীদুৰ ইছলাম। গতিকে তেওঁলোক দুজন যোৱাকালি 5 অক্টোবৰ তাৰিখে পৰীক্ষা দি আহিছে। গতিকে তেওঁলোকৰ পৰা মই কিছুমান কুৱেশ্চন জানিব পাৰিছোঁ আৰু কালেক্ট কৰিছোঁ, আৰু এই কুৱেশ্চনবোৰ আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিবলৈ বিচাৰিছোঁ। তেওঁলোকৰ এক্সাম অৱশ্যে মই জনা মতে অলপ ভালে হৈছে, প্ৰায় 70+ কুৱেশ্চন কৰিছে। এতিয়া ৰাইট এনচাৰ হয় কেইটা ভালদৰে জনা নাযায়, গতিকে 70+ কৰিছে যদি ভালে কৰিছে। চ' ফ্ৰেণ্ডসকল, গতিকে সেই কুৱেশ্চনবোৰ আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিবলৈ বিচাৰিছোঁ। এইটো আছে, প্ৰথমে আছিলে ফাৰ্ষ্ট শ্বিফ্টৰ আৰু থাৰ্ড শ্বিফ্টৰহে মই কুৱেশ্চনবোৰ আনিছোঁ, ছেকেণ্ড শ্বিফ্টৰ পৰা নাই। গতিকে এই কুৱেশ্চনটো আহিছিলে, পানীপথৰ প্ৰথম যুদ্ধ কিমান চনত হৈছিলে? গতিকে আমি সকলোৱে জানো 1526 চনত হৈছিলে পানীপথৰ প্ৰথম যুদ্ধ, 21 এপ্ৰিল। তাৰ পিছৰ প্ৰশ্নটো, এই প্ৰশ্নটো আহিছিল, ৰামনাথ কোবিন্দ কোন ৰাজ্যৰ ৰাজ্যপাল আছিলে? গতিকে ৰামনাথ কোবিন্দ কোন ৰাজ্যৰ ৰাজ্যপাল আছিলে? 2017 চনত আছিলে, 15-17লৈকে, সেইটো আছিলে বিহাৰৰ ৰাজ্যপাল আছিলে ৰামনাথ কোবিন্দ, এতিয়া আমাৰ ৰাষ্ট্ৰপতি হৈ আছে। তাৰ পিছৰ প্ৰশ্নটো আহিছিলে, এই প্ৰশ্নটো চিম্পল প্ৰশ্ন আহিছিলে, বিহাৰৰ ৰাজধানী চহৰ কি? চ' বিহাৰৰ ৰাজধানী চহৰ পাটনা হয় বিহাৰৰ ৰাজধানী চহৰ। তাৰ পিছৰ প্ৰশ্নটো, ৰাজীৱ গান্ধী খেল ৰত্ন 2017 চনত পাইছে, কোনে পাইছে? গতিকে ফ্ৰেণ্ডসকল, ৰাজীৱ গান্ধী খেল ৰত্ন 2017 চনত পাইছে বিৰাট কোহলি আৰু চাইকো মীৰাবাই চানু। গতিকে ইয়াত তাতে অপশ্যন কোনটো আছিলে মই ভালদৰে জানিব নোৱাৰিলোঁ, গতিকে এনচাৰ অপশ্যন দিয়া মতে হ'ব। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, 2017 চনত ভূপেন হাজৰিকা বঁটা কোনে পাইছে? গতিকে ইয়েছ দৰ্জী থংচি পাইছে 2017 চনত ভূপেন হাজৰিকা বঁটা। তাৰ পিছৰ প্ৰশ্নটো, আৰ বি আই গভৰ্ণৰ, চ' ফ্ৰেণ্ডসকল এই প্ৰশ্ন ৰিপিটেড কুৱেশ্যন হয়, মই যিবিলাক ভিডিঅ' বনাইছোঁ তাৰ পৰা আহিছে ৰিপিটেড কুৱেশ্যন, আৰ বি আইৰ গভৰ্ণৰ কোন হয় বৰ্তমান? উৰ্জিত পেটেল বৰ্তমান আৰ বি আইৰ গভৰ্ণৰ। তাৰ পিছৰ প্ৰশ্নটো, বৰ্তমান ভাৰতৰ নিৰ্বাচনী আয়ুক্ত কোন? গতিকে এই কুৱেশ্যনটো ৰিপিটেড কুৱেশ্যন, আগতেও আহি গৈছে আৰু গুৱাহাটী জনতা আহিছিলে, গতিকে অমপ্ৰকাশ ৰাৱত বা অ পি ৰাৱত বুলি কোৱা হয়। তাৰ পিছৰ প্ৰশ্নটো চেঞ্চৰ প্ৰশ্ন হয়, মানুহৰ শৰীৰৰ ক্ৰমজমৰ সংখ্যা কিমান বা কিমান জ্বৰ? জ্বৰ হ'লে হ'ব 23 আৰু সংখ্যা হ'লে হ'ব 46। গতিকে এইকেইটা কুৱেশ্যনে আছিলে ফাৰ্ষ্ট শ্বিফ্টৰ। চ' ফ্ৰেণ্ডসকল, মই ছেকেণ্ড শ্বিফ্টৰ কেইটামান কুৱেশ্যন আৰু আছে সেইবোৰ দিছোঁ। চ' ফ্ৰেণ্ডসকল, এইকেইটা হৈছে ছেকেণ্ড থাৰ্ড শ্বিফ্টৰ, ছেকেণ্ড নহয় চৰি, থাৰ্ড শ্বিফ্টৰ কুৱেশ্যন। গতিকে বৰ্তমান অৰুণাচলৰ মুখ্যমন্ত্ৰী কোন? চ' অৰুণাচলৰ বৰ্তমান মুখ্যমন্ত্ৰী কোন? প্ৰেমা খাণ্ডু। ৰিপিটেড কুৱেশ্যন, আগতে আহি গৈছে এই কুৱেশ্যনবোৰ বেলেগজনত আৰু গুৱাহাটীজনত যোৱাকালি আহিছিলে। তাৰ পিছৰ প্ৰশ্নটো, 2017 চনত সাহিত্য নবেল বঁটা কোনে পাইছে? এই কুৱেশ্যনটো ৰিপিটেড কুৱেশ্যন, বেলেগজনত আগতে আহি গৈছে আৰু গুৱাহাটী কালি আহিছিলে, গতিকে এই কুৱেশ্যনটো হ'ব কাজু ইছিগুৰু। তাৰ পিছৰ প্ৰশ্নটো দিছে, সোণশিলৰ ৰাসায়নিক সংকেত কি? চ' সোণশিলৰ ৰাসায়নিক সংকেত হ'ল এইটো, ৰাইট এনচাৰ হ'ব এইটো, ৰিপিটেড কুৱেশ্যন হয় এইটো কুৱেশ্যনো। তাৰ পিছৰ প্ৰশ্নটো, মানুহক কি জন্তুৰ লগত তুলনা কৰা হয়? চ' এইটো ৰিপিটেড কুৱেশ্যন নহয়। চ' ফ্ৰেণ্ডসকল, গতিকে চিম্পাঞ্জীৰ লগত মানুহক তুলনা কৰা হয়। তাৰ পিছৰ প্ৰশ্নটো, শক্তিৰ ৰাসায়নিক কি? এই কুৱেশ্যনটো আপোনালোকৰ বাবে কমেণ্ট কৰি জনাব। চ' ফ্ৰেণ্ডসকল, আৰু কেইটামান কুৱেশ্যন আছে, সেই কুৱেশ্যনবোৰ গুৱাহাটীজনৰ নহয়, বেলেগজনৰ হয়, কিন্তু মই বেলেগ কৰি কালেক্ট কৰিছোঁ, সেই কুৱেশ্যনবোৰ মই দেখুৱাই দিছোঁ। এই কুৱেশ্যনটো আহিছিল কোনোবা নহয় কোনোবা এটা জনত, গতিকে কুৱেশ্যনটো আছিলে, নতুন দিল্লীৰ শাসন কাৰ্য চলোৱা ৰাজনৈতিক দলটোৰ কি? আমি সকলোৱে জানো, গতিকে কি? আম আদমি পাৰ্টি, নতুন দিল্লীৰ ৰাজনৈতিক দলটো হ'ল আম আদমি পাৰ্টি। তাৰ পিছৰ প্ৰশ্নটো, বাংলাদেশৰ প্ৰধানমন্ত্ৰী কোন? আমি সকলোৱে জানো এই কুৱেশ্যনটোৰ এনচাৰ, একদম চিম্পল এনচাৰ, চিম্পল কুৱেশ্যন, গতিকে এনচাৰ হ'ব শেখ হাসিনা, ৰাইট এনচাৰ। তাৰ পিছৰ প্ৰশ্নটো, এভাৰেষ্ট শৃংগ আৰোহণ কৰা প্ৰথম ভাৰতীয় মহিলাগৰাকী কোন? চ' এভাৰেষ্ট শৃংগ আহৰণ কৰা প্ৰথম ভাৰতীয় মহিলাগৰাকী কোন? বাসেন্দ্ৰী পাল এভাৰেষ্ট শৃংগ আহৰণ কৰা প্ৰথম মহিলা আছিলে। চ' ফ্ৰেণ্ডসকল, আজিলৈকে ইমানেই। চ' মই গুৱাহাটী জনৰ কুৱেশ্যন আৰু যদি মই পাওঁ কোনোবা ফ্ৰেণ্ডৰ পৰা কালেক্ট কৰি মই আপোনালোকক দিবলৈ চেষ্টা কৰিম। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি
এতিয়ালৈকে লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক আৰু ফেচবুক হোৱাটছএপত বন্ধুহঁতৰ লগত শ্বেয়াৰ কৰি তেওঁলোকক চাবলৈকে সুযোগ দিয়ক। চ' থেংক ইউ।